হেল্ল' বন্ধুসকল, কেনেকুৱা আপোনালোকৰ ভালেই? নিশ্চয় মোৰ ব্লগত আপোনালোকক স্বাগতম জনালোঁ। এতিয়া আপোনালোকে মোৰ নতুন ভিডিঅ'ত আপোনালোকে দেখা পাব। এতিয়া গৈ আছোঁ কলিকতা, আৰু কলিকতালৈ গৈ থকা অৱস্থাত কি কি পাওঁ সকলোখিনি আপোনালোকক দেখুৱাম। আহক তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। গাইজ, বহুত সময় হ'ল, গাড়ী এখনো বিচাৰি পোৱা নাই, মানে অহাই নাই এতিয়ালৈকে এখনো গাড়ী। চাওক, ৰাস্তা খালী। চুনচান হৈ আছে গাড়ী, কেতিয়া যাব পাওঁ জানো। বৰ অসুবিধা এনেকুৱা সময়ত যাবলৈ, কি হ'ব এতিয়া নাজানো। ইফালে হৈছে দেৰি, গাড়ীৰ কাৰণে অপেক্ষা কৰি আছোঁ। ভোক লাগি আছিলে, ভাবিলোঁ কিবা এটা খাওঁ বুলি। খোলা নাছিলে, ডমিনো পিজ্জা খোলা আছিলে। ডমিনো পিজ্জাতে বাৰ্গাৰ এটা খাওঁ বুলি ভাবিলোঁ, বাৰ্গাৰ এটা খাওঁ। আপোনালোকত পালোহি তেজপুৰ মিছন চাৰিআলি। মোৰ বন্ধুকেইজন অহা অকণমান দেৰি হ'ব, গতিকে ভোকো লাগি আছিলে। ৰেষ্টুৰেণ্টখনত খাই পেলাই এতিয়া বিৰিয়ানী অৰ্ডাৰ দিছোঁ, বিৰিয়ানী খাম। চাওক, বিৰিয়ানী অৰ্ডাৰ দিছিলে, আহি পাই গ'লহি বিৰিয়ানী। এতিয়া খাম, অপেক্ষা কৰিম আৰু গৈ থাকিম। ফাইনেলি মোৰ বিৰিয়ানী খাই হৈ গ'ল, পেট বহি গ'ল, বহুত টেষ্টি বনিছিলে। এতিয়া অকণ বাটত ৰওঁগে গাড়ীৰ কাৰণে, লগৰ বন্ধুকেইজনৰ কাৰণে। এঘণ্টামান লাগিব, এতিয়া সামৰণি লাগিছে, গম পাই গ'লোঁ। ব'লক গাইজ, আজি কি হৈছে নাজানো, য'তে ত'তে ৰৈ থকাহে হৈছে। মোৰ আমনি লাগিছে, কিমান ৰওঁ, নাপায়হিহে নাপায়। ফাইনেলি পাই গ'লেহি গাড়ী, ইমান লেট কৰিলে, ৰৈ ৰৈ আমনি লাগি আছে। এয়া চব এতিয়া আহি পাইছেহি বাৰু। এতিয়ালৈ ইমানতে, কাইলৈ ৰাতিপুৱালৈ লগ পাম। উৰে ৰাতিটো গাড়ীত আহি এতিয়া পাইছোঁহি আপোনাৰ হাউলি পালোহি। এতিয়া চাওক, বৰষুণৰ বতৰ, বৰষুণত গৈ আছোঁ। জাৰ্ণিটো এয়া ফ'ৰ লাইনে এনেকৈ গৈ আছোঁ। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ, ভিডিঅ'টো দীঘলীয়া হ'ব। নেক্সট ভিডিঅ'ত আপোনালোকে বাকী পাৰ্টখিনি দেখিব। আজিলৈ আপোনালোকক ইয়াতে সামৰণি মাৰি, বাকীখিনিতো জানেই, লাইক কমেণ্ট শ্বেয়াৰ কৰিব লাগে বুলি কৈ দিব, আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু।